Dear students, welcome to my channel Easy English. ছাত্ৰ ছাত্ৰীসকল, আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম তোমালোকৰ দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ গোয়িং প্লেচেছ নামৰ পাঠটি আৰু এই পাঠটি বা কাহিনীটোৰ লেখক A.R. বাৰ্টন। মূল পাঠটোৰ আলোচনাৰ পূৰ্বে আমি লেখক পৰিচিতি আৰু পাঠটোৰ বিষয়বস্তু সন্দৰ্ভত খুব চমুকৈ আমি জানিবলৈ চেষ্টা কৰিম। A.R. বাৰ্টন ইজ এ মডাৰ্ণ ৰাইটাৰ। যে A.R. বাৰ্টন আছিল এজন আধুনিক লেখক who lives in Zurich, তেখেতে জুৰিখত বাস কৰিছিল। জুৰিখ হৈছে ছুইজাৰলেণ্ডৰ এখন চহৰৰ নাম। ৰাইটছ ইন ইংলিছ, আৰু তেখেতে ইংৰাজী ভাষাত লেখা মেলা কৰিছিল। ইন দ্য ষ্টৰী গোয়িং প্লেচেছ, আৰু এই গোয়িং প্লেচেছ নামৰ কাহিনীটোত বাৰ্টন এক্সপ্ল'ৰ্ছ দ্য থিম অফ এডলেচেণ্ট ফেণ্টাচিজ এণ্ড হিৰ' ৱৰ্শ্বিপ। আৰু ইয়াত বাৰ্টনে এক্সপ্ল'ৰ কৰিছে, অন্বেষণ কৰিছে বা সন্ধান কৰিছে। কিহৰ সন্ধান কৰিছে? দ্য থিম অফ এডলেচেণ্ট ফেণ্টাচিজ। থিম মানে হৈছে বিষয়বস্তু। তেওঁ কোনটো বিষয়বস্তুৰ ওপৰত তেওঁ এক্সপ্ল'ৰ কৰিছে? যে এডলেচেণ্ট ফেণ্টাচিজ, অৰ্থাৎ এডলেচেণ্ট মানে হৈছে কিশোৰ অৱস্থা, যিটো তোমালোকৰ বয়স, এইটো বিষয়ে কৈশোৰ বুলি কোৱা হয়। কৈশোৰ অৱস্থাত যিটো ফেণ্টাচাইজিং, অৰ্থাৎ সাধাৰণতে কি হয়, এই সময়খিনি ল'ৰা ছোৱালীবোৰ কল্পনাপ্ৰৱণ হয়নে? গতিকে সিহঁতৰ সেই যিটো কল্পনাপ্ৰৱণ এটা মানসিকতা, আৰু হিৰ' ৱৰ্শ্বিপ মানে হৈছে বীৰ পূজা। এইখিনি ক্ষেত্ৰত অসমত সাধাৰণতে কি হয় যে আমি কিছুমান ব্যক্তিক আমি কি কৰোঁ, খুব বেছি শ্ৰদ্ধা কৰোঁ বা খুব বেছি ভাল পাওঁ। সেইজন কোনোবা এজন ভাল খেলুৱৈ হ'ব পাৰে, কোনোবা অভিনেতা হ'ব পাৰে, কোনোবা এজন ভাল যোদ্ধা হ'ব পাৰে, কোনোবা এজন চাইণ্টিষ্ট হ'ব পাৰে, নহয় জানো? আৰু আমি সেই ব্যক্তিজনক আমি ৰোল মডেল হিচাপে লৈ ভাল পাওঁ, আৰু সেইটোকে কি বুলি কোৱা হয়? হিৰ' ৱৰ্শ্বিপ বা বীৰ পূজা। গতিকে এই বিষয়টোক লৈ পেলাই এই পাঠটি মানে কাহিনীটো ৰচনা কৰা হৈছে। গতিকে আমি এতিয়া মূল পাঠটোলৈ আগবাঢ়োঁ। When I leave, Sophie said, coming home from school, I am going to have a boutique. কাহিনীটোৰ আৰম্ভণিতে আমি দেখিবলৈ পাইছোঁ যে ইয়াত দুজনী ছোৱালীৰ মাজত কথা বাৰ্তা হৈছে। তাৰ প্ৰথমজনী হৈছে ছফি, আৰু তাই কি বুলি কৈছে? When I leave, যে যেতিয়া মই স্কুল পাছ কৰি আহিম বা যেতিয়া মোৰ পঢ়া শেষ হ'ব, কামিং হোম ফ্ৰম স্কুল, সিহঁত তেতিয়া স্কুলৰ পৰা ঘৰলৈ আহি আছিল, আই এম গোয়িং টু হেভ এ বুটিক, মই এখন বুটিক খুলিম। বুটিক মানে হৈছে যে যিবিলাক ফেশ্বনেবল ড্ৰেছ বা বিভিন্ন ফেশ্বনেবল সামগ্ৰীৰ পৰা দোকান। জেনচি লিংকিং আৰ্মছ উইথ হাৰ এলং দ্য ষ্ট্ৰীট, আৰু আনজনী ছোৱালী কোন আছিল? জেনচি। প্ৰথমজনী ছোৱালীৰ নাম আছিল ছফি, আৰু আনজনী আছিল জেনচি, আৰু ইহঁত দুয়োজন স্কুলৰ পৰা একেলগে আহি আছিল। লিংকিং আৰ্মছ উইথ হাৰ, আৰু তাই কি কৰিছিল? জেনচিয়ে তাইৰ হাতখনেৰে ছফিৰ হাতত সাৱটি ধৰি আহি আছিল। লুকড ডাউটফুল, আৰু যেতিয়া ছফিয়ে এখন বুটিক খোলাৰ কথা ক'লে, তেতিয়া কি হৈছিল? জেনচিক কিছু ডাউটফুল, যেন তাইৰ কিছু সন্দেহ হৈছিল যে এইটো সম্ভৱ হ'ব জানো, এনে যেন দেখা গৈছিল। টেক্স মানি ছফ, আৰু তেতিয়া তাই উত্তৰ দিছিল টেক্স মানি ছফ, যে ছফি পইচা লাগে। ছামথিং লাইক ডেট, তেনেকুৱা কিবা কৰিবলগীয়া হ'লে হাতত পইচা লাগিব। আই উইল ফাইণ্ড ইট, ছফি ছেইড। তেতিয়া ছফিয়ে কি বুলি ক'লে? যে পইচা মই বিচাৰি ল'ম, মই যোগাৰ কৰি ল'ম। ষ্টেয়াৰিং ফাৰ ডাউন দ্য ষ্ট্ৰীট, তাই ৰাস্তাটোৰ তললৈ মোৰকৈ চাই থাকি তাই সেই বুলি ক'লে। টেক ইউ এ লং টাইম টু ছেভ ডেট মাছ। তেতিয়া জেনচি আকৌ ক'লে যে টেক ইউ লং টাইম, যে তোমাক এটা দীঘলীয়া সময় লাগিব, বহুত দিন লাগিব, টু ছেভ ডেট মাছ, যে ইমানখিনি পইচা ছেভ কৰিবৰ কাৰণে, সঞ্চয় কৰিবৰ কাৰণে তোমাক যথেষ্ট সময় লাগিব। ৱেল, আই উইল বি এ মেনেজাৰ দেন, য়েছ অফক'ৰ্ছ, টু বিগিন উইথ। তেতিয়া ছফিয়ে কি বুলি ক'লে? ঠিক আছে, আই উইল বি এ মেনেজাৰ দেন, ঠিক আছে, যদি মোৰ হাতত পইচা নাথাকে, মই প্ৰথমতে কি হ'ম? মেনেজাৰ হ'ম, মেনেজাৰ চাকৰি কৰিম। টু বিগিন উইথ, মই আৰম্ভণিতে মেনেজাৰৰ চাকৰি কৰিম। তাৰপিছত কি কৰিম? টিল আই হেভ গট এনাফ, মই যেতিয়ালৈকে মোৰ যথেষ্ট পইচা জমা নহয়, মই মেনেজাৰৰ চাকৰি কৰিম। বাট এনিৱে, কিন্তু যেনেকৈ হ'লেও, আই ন' জাষ্ট হাউ ইট ইজ অল গোয়িং টু লুক, মোৰ সেই বুটিকখন দেখাত কেনেকুৱা লাগিব সেই বিষয়ে মই ভালকৈ জানো। দে উড নট মেক ইউ মেনেজাৰ ষ্ট্ৰেইট অফ ছফ, তেতিয়া জেনচিয়াকো ক'লে যে তোমাকতো কোনোবাই চিধাই মেনেজাৰ বনাই নিদিয়ে। আই উইল বি লাইক মেৰী কুৱেণ্ট, ছফি ছে। তেতিয়া ছফিয়ে কি বুলি ক'লে? যে মই মেৰী কুৱেণ্টৰ দৰে হ'ম। মেৰী কুৱেণ্ট আছিল তেতিয়া এজন আগশাৰীৰ ফেশ্বন ডিজাইনাৰ। আই উইল বি এ নেচাৰেল, যে মোৰ যিটো বুটিক হ'ব এইটো হ'ব একদম নেচাৰেল। দে উইল চি ইট ফ্ৰম দ্য ষ্টাৰ্ট, মানুহে আৰম্ভণিৰ পৰাই দেখিব যে মোৰ বুটিকটো কিমান ধুনীয়া হয়, কিমান ভাল হয়। এণ্ড আই উইল হেভ দ্য মষ্ট এমেজিং শ্বপ দ্য চিটি হেজ এভাৰ চিন, আৰু মোৰ যিখন বুটিক হ'ব সেই বুটিকখন হ'ব আটাইতকৈ বেছি আচৰিত ধৰণে ধুনীয়া, ইমানেই ধুনীয়া যে এই চহৰৰ মানুহে ইমান ধুনীয়া বুটিক তেওঁলোকে জীৱনত ইয়াৰ আগতে কেতিয়াও দেখা নাছিল। জেনচি নয়িং দে ৱেৰ বট এয়াৰমাৰ্ক ফৰ দ্য বিস্কিট ফেক্টৰী, জেনচিয়ে জানিছিল যে সিহঁতৰ ভাগ্য ক'ত, এয়াৰমাৰ্ক মানে হৈছে নিৰ্ধাৰিত হৈ থকা, যে সিহঁতৰ ভাগ্য নিৰ্ধাৰিত হৈ আছিল ক'ত? বিস্কুট ফেক্টৰী। বিকেম মেলাংকলি,
কাৰণ তাই জানিছিল যে পঢ়া শেষ হোৱাৰ পিছত সিহঁতে কোনোবা বিস্কুট ফেক্টৰীতে কাম কৰিব লাগিব আৰু সেইকাৰণে যেতিয়া ছফিয়ে এই ধৰণৰ কথাবোৰ ক'বলৈ লৈছিল তাইৰ মনলৈ হতাশা আহিছিল মেলাংকলি মানে দুখ বা হতাশা চি উইষ্ট ছফি উড নট চে দিছ থিংছ আৰু তাই আশা কৰিছিল ছফিয়ে যাতে এই ধৰণৰ কথাবোৰ নকয় বা এই ধৰণৰ সপোন তাই নেদেখে ৱেন দে ৰিষ্ট ছফিজ ষ্ট্ৰীট জেচি ছেইড আৰু যেতিয়া সিহঁতে গৈ ছফি ঘৰলৈ যোৱা বাটটো পাইছিলগৈ তেতিয়া জেঞ্চিয়ে ছফিক কৈছিল ইট ইজ অনলি এ ফিউ মান্থছ নাও ছফ যে আমাৰ পঢ়া শেষ হ'বলৈ মাত্ৰ আৰু কেইটামান মাহ বাকী আছে ছফি ইউ ৰিয়েলি শুড বি চেঞ্চিবল তুমি কিছু চেঞ্চিবল হোৱা দৰকাৰ চেঞ্চিবল মানে হৈছে যে তই বুজি পোৱা ধৰণৰ হ'ব লাগে বা কিছু বুদ্ধিমান হ'ব লাগে দে ডু নট পে ৱেল ফৰ শ্বপ ৱৰ্ক মানে শ্বপ মানে হৈছে দোকান যে তুমি যদি কোনোবা দোকানত গৈ কাম কৰা তাৰ কাৰণে তোমাক কোনোবাই বেছি পইচা দৰমহা নিদিয়ে ইউ ন' ডেট তুমি এই কথাটো জানা ইয়'ৰ ডেট উড নেভাৰ এলাউ ইট তুমি এই কথাটো জানা যে তোমাৰ দেউতাই তোমাক কোনোবা দোকানত গৈ কাম কৰিবলৈ নিদিয়ে বা অনুমতি এলাউ নকৰে বা অনুমতি নিদিয়ে অৰ এন এক্ট্ৰেছ সেইটো ছফিয়ে উল্টা কি উত্তৰ দিলে তেনেহ'লে মই এক্ট্ৰেছ হ'ম এক্ট্ৰেছ মানে গম পাইছা অভিনেত্ৰী যে মই অভিনেত্ৰী হ'ম না দেয়াৰ ইজ ৰিয়েল মানি ইন ডেট দেয়াৰ ইজ ৰিয়েল মানি ইয়াত বহুত পইচা থাকে যদি এক্ট্ৰেছ হয় এক্ট্ৰেছবিলাকে বহুত পইচা পায় য়েছ এণ্ড আই কুড মে বি হেভ দ্য বটিক অন দ্য ছাইড আৰু হয়তো মই যদি এক্ট্ৰেছ হওঁ মই কি কৰিব পাৰিম তাৰ লগে লগে মই মোৰ বটিকখনো মই চলাই যাব পাৰিম এক্ট্ৰেছ ডু নট ৱৰ্ক ফুল টাইম ডু দে আৰু তাক কি বুলি কৈছে কাৰণ এক্ট্ৰেছবিলাকেতো গোটেই দিনটোতো অভিনয় কৰি নাথাকে বা সিহঁতেতো গোটেই ফুল টাইম কাম নকৰে নহয় জানো এনিৱে ডেট অৰ এ ফেশ্বন ডিজাইনাৰ হয় মই এক্ট্ৰেছ হ'ম নহ'লে মই ফেশ্বন ডিজাইনাৰ হ'ম ইউ ন' তুমি জানা ছামথিং এ বিট ছফিষ্টিকেটেড মই যি কামেই নকৰোঁ সেই কামটো কি হ'ব লাগিব অকণমান ছফিষ্টিকেটেড হ'ব লাগিব কিছু ধুনীয়া হ'ব লাগিব ভাল হ'ব লাগিব এণ্ড চি টাৰ্ণ ইন থ্ৰু দ্য অপেন ষ্ট্ৰীট ডোৰ লিভিং জেঞ্চি ষ্টেণ্ডিং ইন দ্য ৰেইন আৰু তাৰপিছত ছফি কি কৰিলে চি টাৰ্ণ ইন থ্ৰু দ্য অপেন ষ্ট্ৰীট ডোৰ আৰু যিফালে তাই ঘৰফালে যায় য'ত ঘৰফালে যোৱা দৰজাখন খোলা আছিল তাই সেইফালে গুচি গ'ল লিভিং জেঞ্চি ষ্টেণ্ডিং ইন দ্য ৰেইন আৰু জেঞ্চি ক'ত এৰি থৈ গ'ল তাই ষ্টেণ্ডিং ইন দ্য ৰেইন হয়তো তেতিয়া বৰষুণ দি আছিল আৰু বৰষুণতে ৰাস্তাৰ ওপৰত জেঞ্চিক থিয় কৰি থৈ ছফি নিজৰ ঘৰৰ ফালে গুচি গ'ল ইফ এভাৰ আই কাম ইন টু মানি আই উইল বাই এ বুটিক ছফিয়ে জেঞ্চিক ৰাস্তাতে এৰি থৈ ঘৰলৈ আহিল আৰু ঘৰলৈ অহাৰ পিছত কি হ'ল যিহেতু তাই সেই আইডিয়াটো মনত সোমাই আছিল তাই ঘৰলৈ আহি আৰম্ভ কৰিলে যে ইফ আই এভাৰ কাম ইন টু মানি যদিহে কেতিয়াবা মোৰ পইচা হয় আই উইল বাই এ বুটিক মই এখন বুটিক কিনিম ইফ ইউ এভাৰ কাম ইন টু মানি দেউতাক আছিল ৰুমত দেউতাকে তাইৰ কথা শুনিয়ে দেউতাকে ৰিয়েক্ট কৰিলে ইফ ইউ এভাৰ কাম ইন টু মানি দেউতাকে কি বুলি ক'লে যে যদিহে কেতিয়াবা তোমাৰ পইচা হয় ইফ ইউ এভাৰ কাম ইন টু মানি দেউতাকে ৰিপিট কৰিছে যে কেতিয়াবা যদি সঁচাকৈ তোমাৰ পইচা হয় অৰ্থাৎ ঘৰটো ইমান আশা নাই ইউ উইল বাই আছ এ ব্লেছড ডিচেণ্ট হাউচ টু লিভ ইন তুমি আমি থাকিবৰ কাৰণে এটা ধুনীয়া ঘৰ কিনি দিবা থেংক ইউ ভেৰি মাছ ছফিজ ফাদাৰ ৱাজ স্কুপিং চেফাৰ্ডছ পাই ইন টু হিজ মাউথ ছফিৰ দেউতাকে কি কৰিছিল চেফাৰ্ডছ পাই খাই আছিল চেফাৰ্ড পাই এবিধ মানে খাদ্যৰ নাম আৰু দেউতাকে কি কৰিছিল স্কুপিং মানে মুখলৈ তুলি নি যিমান পাৰে মুখলৈ তুলি নি আছিল এজ হাৰ্ড এজ হি কুড গ' তেওঁ যিমান বেছিকৈ পাৰে তেওঁ মুখলৈ কি আছিল চেফাৰ্ডছ পাই ভৰাই আছিল হিজ প্লাম ফেচ ষ্টিল গ্ৰিমি আৰু দেউতাকৰ প্লাম মানে হৈছে শকত ফেচ মানে মুখ জানাই গ্ৰিমি মানে হৈছে লেতেৰা দেউতাকৰ শকত মুখত কেনেকুৱা দেখাইছিল লেতেৰা দেখাইছিল এণ্ড চুৱেট ঘামি আছিল চুৱেট মানে হৈছে ঘাম মাৰ্ক ফ্ৰম দ্য ডে যিহেতু দেউতাকে গোটেই দিন শ্ৰম কৰি আহিছিল গতিকে সেইবাবে কি হৈছিল দেউতাকৰ মুখখন লেতেৰা যেন লাগিছিল আৰু ঘামি আছিল চি থিংছ মানি গ্ৰ'জ অন ট্ৰিজ ডোণ্ট চি ডেট লিটিল ডেৰেক্ট নতুন কেৰেক্টাৰ এটা ইণ্ট্ৰডিউচ হ'ল ইয়াত লিটিল ডেৰেক্ট হৈছে ছফিৰ সৰু ভায়েক আৰু সি কি বুলি কৈছে যে চি থিংছ মানি গ্ৰ'জ অন ট্ৰিজ যে তাই ভাবিছে যে পইচা গছত লাগে নহয়নে দেউতা সি সেই বুলি ক'লে হেংগিং অন দ্য বেক অফ হিজ ফাদাৰ্ছ চেয়াৰ সি দেউতাকৰ যিখন চকীত দেউতাকে বহি আহাৰ খাই আছিল তাৰ পিছফালে ওলমি আছিল আৰু ওলমি থাকি ক'লে যে তাই ভাবিছে পইচা গছত লাগে দেয়াৰ মাদাৰ চাইড আৰু সিহঁতৰ মাকে কি কৰিছিল চাই মানে হৈছে হুমুনিয়াহ পেলোৱা এইবোৰ কথা শুনি মাকে হুমুনিয়াহ পেলাইছিল যিহেতু ছফি এটা বৰ ভাল পৰিয়ালৰ পৰা অহা নাছিল মানে অৰ্থনৈতিকভাৱে সিহঁত বৰ সবল নাছিল গতিকে ইমান ডাঙৰ সপোন দেখাটো সিহঁতৰ কাৰণে এটা অসম্ভৱ কথা আছিল ছফি ৱাটছ হাৰ বেক ষ্টুপ অভাৰ দ্য চিংক আৰু ছফিয়ে দেখিছিল বা চাইছিল হাৰ বেক ষ্টুপ অভাৰ দ্য চিংক মানে হৈছে বেচিন ষ্টুপ মানে হৈছে হালি থকা আৰু তাই পিছফালৰ পৰা মাকলৈ চাইছিল আৰু দেখিছিল যে মাকে বেচিনত হাউলি কিবা কাম কৰি আছিল এণ্ড ৱণ্ডাৰ্ড এট দ্য ইনকংগ্ৰুইটি অফ দ্য ডেলিকেট ব' হুইচ ফাষ্টেণ্ড হাৰ এপ্ৰন ষ্ট্ৰিংছ আৰু তাই কি ভাবিছিল যে ইনকংগ্ৰুইটি মানে হৈছে অমিল যে কি অমিল দেখা পাইছিল যে দ্য ডেলিকেট ব' মানে হৈছে গাঁঠি যে একদম ঢিলা গাঁঠি হুইচ ফাষ্টেণ্ড হাৰ এপ্ৰন ষ্ট্ৰিংছ যিটো গাঁঠিৰে মাকৰ এপ্ৰনৰ
এপ্ৰনটো বান্ধি থোৱা আছিল। এপ্ৰনটো গম পাইছা নহয় জানো, যে আমি যেতিয়া ভাত পানী ৰান্ধো বা পাকঘৰত কাম কৰোঁ, আমাৰ কাপোৰ যাতে লেতেৰা নহয় তাৰ বাবে আমি এখন পৰ্দাৰ দৰে এখন পিন্ধি লওঁ নহয় জানো, সেইটোক এপ্ৰন বুলি কোৱা হয়। আৰু সেই মাকে যিটো এপ্ৰন পিন্ধি আছিলে, সেই এপ্ৰনৰ গাঁঠিটো ইমান ঢিলা আছিল যে মিলা নাছিল। দ্য ডেলিকেট চিভিং বো এণ্ড দ্য ক্ৰুকড বেগ, তাই কি মন কৰিছিল যে গাঁঠিটো আছিল একেবাৰে ঢিলা আৰু মাক কি আছিল, হালি আছিল, গতিকে তাই ভয় কৰিছিল যে এপ্ৰনটো খুলি যাব পাৰে। দ্য ইভিনিং হেড অলৰেডি ব্লেকড ইন দ্য উইণ্ড'জ, দ্য ইভিনিং অলৰেডি সন্ধিয়া হৈ আহিছিল, ব্লেকড, ব্লেক মানে হৈছে ক'লা, ইয়াত আন্ধাৰ বুজাইছে, অৱশ্যে আন্ধাৰ ক'লাই বাৰু। দ্য ইভিনিং হেড অলৰেডি ব্লেকড ইন দ্য উইণ্ড'জ, খিৰিকীত আন্ধাৰবোৰহে গোট খাইছিল। এণ্ড এটা স্মল ৰুম ৱাজ ষ্টিমি, আৰু সেই চফিহঁত থকা সৰু কোঠাটো, স্মল ৰুমটো কি হৈছিল, ষ্টিমি, ষ্টিমি মানে একদম ধোঁৱাময় হৈ পৰিছিল, ভাৱ হৈ পৰিছিল। কিহৰ পৰা? ফ্ৰম দ্য ষ্ট'ভ, যে ৰুমটোত এটা ষ্ট'ভ আছিল, অৰ্থাৎ সিহঁতে এটা সৰু ৰুমত বাস কৰে আৰু তাতে সিহঁতে ৰন্ধা বঢ়াও কৰে, আৰু সেই ষ্ট'ভটোৰ পৰা কি ওলাইছিল, ধোঁৱা ওলাইছিল বা কিবা ভাৱ ওলাইছিল, আৰু সেইবিলাকে গোটেই ৰুমটো কভাৰ কৰি পেলাইছিল। এণ্ড ক্লাটাৰ্ড উইথ দ্য হেভি ব্ৰেথিং মেন ইন হিজ ভেষ্ট এট দ্য টেবুল, আৰু কি হৈছিল, ক্লাটাৰ্ড মানে হৈছে একদম হেঁচা মাৰি ধৰা। কিহে হেঁচা মাৰি ধৰিছিল? দ্য হেভি ব্ৰেথিং মেন, দেউতাকে কি কৰিছিল, খুব গভীৰভাৱে উশাহ লৈ আছিল। ইন হিজ ভেষ্ট, ভেষ্ট মানে হৈছে গেঞ্জি, দেউতাকে গেঞ্জি পিন্ধি আছিল আৰু দেউতাকে খুব গভীৰভাৱে উশাহ লৈছিল, আৰু সেই উশাহৰ শব্দ কি কৰিছিল, গোটেই টেবুলখন, গোটেই ৰুমটো হেঁচা মাৰি ধৰিছিল। এণ্ড দ্য ডাৰ্টি ৱাশ্বিং পাইল্ড আপ ইন দ্য কৰ্নাৰ, কৰ্নাৰ মানে হৈছে চুক, আৰু ঘৰৰ এটা চুকত কি আছিল, দ্য ডাৰ্টি ৱাশ্বিং, ধুবলৈ থোৱা লেতেৰা কাপোৰবোৰ কি হৈছিল, পাইল মানে হৈছে দম বান্ধি ৰখা, যে ঘৰৰ এটা চুকত কি হৈছিল, যে ধুবলগীয়া লেতেৰা কাপোৰবিলাকে দম বান্ধি আছিল। চফি ফেল্ট এ টাইটেড ইন হাৰ থ্ৰট, আৰু এই গোটেইবোৰ দেখি চফি ফ্ৰাষ্ট্ৰেটেড হৈছিল, কাৰণ তাইতো বহুত ডাঙৰ সপোন দেখিছিল, আৰু কিন্তু তাই বাস্তৱত কি আছিল, যে খুব সাধাৰণ পৰিয়ালৰ ছোৱালী আছিল তাই। আৰু এই ঘৰলৈ সোমাই যেতিয়া এই দৃশ্য দেখিছিল, চি ফেল্ট এ টাইটেনিং ইন হাৰ থ্ৰট, তাই যেন ডিঙিটো বিষাই গৈছিল, অৰ্থাৎ তাইৰ মনটো বৰ দুখ লাগিছিল। চি ৱেণ্ট টু লুক ফৰ হাৰ ব্ৰাদাৰ জিঅফ, আৰু তাই গুচি গৈছিল, ক'লৈ গুচি গৈছিল, টু লুক ফৰ হাৰ ব্ৰাদাৰ জিঅফ, আৰু তাইৰ ককায়েক জিঅফক বিচাৰি সেই কথাটোৰ পৰা ওলাই গুচি গৈছিল। হি ৱাজ নেইলিং অন দ্য ফ্ল'ৰ ইন দ্য নেক্সট ৰুম, টিংকাৰিং উইথ এ পাৰ্ট অফ হিজ মটৰচাইকেল অভাৰ চাম নিউজ পেপাৰ স্প্ৰেড অন দ্য কাৰ্পেট, আৰু জিঅফে কি কৰিছিল, হি ৱাজ নেইলিং অন দ্য ফ্ল'ৰ, সি মজিয়াৰ পৰা আঁঠু কাঢ়ি লৈ দ্য নেক্সট ৰুম, কাষৰ কোঠাটোত, টিংকাৰিং উইথ এ পাৰ্ট অফ হিজ মটৰচাইকেল, সি তাৰ মটৰচাইকেলৰ এটা পাৰ্ট কি কৰিছিল, টিংকাৰিং কৰি আছিল, অৰ্থাৎ মেৰামতি কৰি আছিল। অভাৰ চাম নিউজ পেপাৰ স্প্ৰেড অন দ্য কাৰ্পেট, কাৰ্পেটৰ ওপৰত অলপ নিউজ পেপাৰ পাৰি লৈ তাৰ ওপৰত সি গাড়ীৰ পাৰ্টছটো লৈ পেলাই সি মেৰামতিৰ চেষ্টা কৰি আছিল। হি ৱাজ 3 years আউট অফ স্কুল, জিঅফে স্কুলৰ পৰা পাছ হোৱাত, অৰ্থাৎ তাৰ পঢ়া শেষ হোৱা 3 বছৰ হৈছিল। এন এপ্ৰেণ্টিছ মেকানিক, আৰু সি এজন মেকানিকৰ ওচৰত এপ্ৰেণ্টিছ হিচাপে, অৰ্থাৎ এজন প্ৰশিক্ষাৰ্থী হিচাপে, বা সি এজন মেকানিকৰ আণ্ডাৰত কাম শিকি আছিল। ট্ৰেভেলিং টু হিজ ৱৰ্ক ইচ ডে, সি সদায় ট্ৰেভেল কৰে, যাত্ৰা কৰে তাৰ কামৰ জেগালৈ, টু দ্য ফাৰ ছাইড অফ দ্য চিটি, আৰু তাৰ কামৰ জেগাটো ক'ত আছিলে, চহৰখনৰ আন এটা মূৰত। হি ৱাজ অলমষ্ট গ্ৰ'ন আপ নাও, আৰু জিঅফ এতিয়া প্ৰায় ডাঙৰেই হৈছিল। এণ্ড চি ছাছপেক্টেড, আৰু চফিয়ে ছাছপেক্ট কৰিছিল, সন্দেহ কৰিছিল, যে এৰিয়াজ অফ হিজ লাইফ, যে জিঅফৰ জীৱনত এনেকুৱা কিছুমান এৰিয়া আছে, এবাউট হুইচ চি নিউ নাথিং, যাৰ বিষয়ে চফিয়ে একো জনা নাছিল, এবাউট হুইচ হি নেভাৰ স্পক, আৰু যি বিষয়ে জিঅফে কেতিয়াও চফিক কোৱা নাছিল। হি ছেইড লিটিল এট অল, জিঅফে খুব কম কথা কৈছিল, এবাৰ ভলিউণ্টেৰিলি, সি নিজাকে খুব কমেই কথা কৈছিল। ৱৰ্ডছ হেড টু বি প্ৰাইজড আউট অফ হিম, তাৰ মুখৰ পৰা শব্দ ওলোৱাটো পুৰস্কাৰ জিকাৰ দৰে আছিলে। লাইক ষ্ট'নছ আউট অফ দ্য গ্ৰাউণ্ড, মাটিৰ পৰা যিদৰে শিল উলিওৱাটো কষ্টকৰ, ঠিক সেইদৰে জিঅফৰ মুখৰ পৰা কথা উলিওৱাটো এটা বৰ কষ্টকৰ কথা আছিল, অৰ্থাৎ জিঅফে খুব কম কথা কৈছিল। এণ্ড চি ৱাজ জেলাছ, আৰু জিঅফৰ এই গুণটো তাই কি আছিল, জেলাছ আছিল, তাৰ ঈৰ্ষা হৈছিল ককায়েকৰ প্ৰতি, অফ হিজ চাইলেঞ্চ, ককায়েকটো যে এইদৰে নীৰৱ হৈ থাকে, ককায়েকৰ নীৰৱতাৰ প্ৰতি তাই কি হৈছিল, ঈৰ্ষাও জন্মিছিল। ৱেন হি ৱাজ নট স্পিকিং, আৰু যেতিয়া জিঅফে কথা নকয়, ইট ৱাজ এজ দ' হি ৱাজ এৱে চামৱেৰ, এনেকুৱা লাগে যেন জিঅফ আন এখন পৃথিৱীত সি জীয়াই আছে। আউট ডিয়াৰ ইন দ্য ৱৰ্ল্ড ইন দ'জ প্লেচেছ চি হেড নেভাৰ বিন, আৰু যিখন ঠাইৰ বিষয়ে চফিয়ে একোৱেই নাজানে। ৱেডাৰ দে ৱেৰ অনলি দ্য আউটলাইং ডিষ্ট্ৰিক্ট, হ'ব পাৰে সেই ঠাইখিনি হয়তো দ্য আউটলাইং ডিষ্ট্ৰিক্ট অফ দ্য চিটি, হয়তো চিটিৰ বাহিৰৰ কোনোবা এখন জিলা হ'ব পাৰে, অৰ প্লেচেছ বিয়ণ্ড ইন দ্য ছাৰাউণ্ডিং কাণ্ট্ৰি, হয়তো সিহঁতৰ চৌপাশে থকা দেশবোৰৰ বাহিৰতো কোনোবা ঠাইৰ কথা সি ভাবিব পাৰে, হু নিউ, কোনে জানে। দে এটেইণ্ড এ স্পেচিয়েল ফেচিনেশ্যন চিম্পলি, মাত্ৰ চফিহঁতে কি কৰিছিল, এটেইণ্ড এ স্পেচিয়েল ফেচিনেশ্যন মানে হৈছে সন্মোহন বা আকৰ্ষণ, তো সিহঁতে কি কৰিছিল, জিঅফৰ প্ৰতি এটা আকৰ্ষণ অনুভৱ কৰিছিল, চিম্পলি বিকজ দে ৱেৰ আননোন, কাৰণ সিহঁতে জিঅফৰ প্ৰতি আকৰ্ষণৰ কাৰণটো সেইটো আছিল যে সিহঁতে একো জনা নাছিল, কিহৰ বিষয়ে জনা নাছিল,
unknown to her and remained out of her reach কাৰণ জিঅফে যিখন পৃথিৱীত বাস কৰে জিঅফে কি কথা ভাবে সেই বিষয়ে ছফি একো জনা নাছিল আৰু সেই বিষয়টো ছফি জিঅফৰ যিটো তাৰ যি ভাৱনা যি চিন্তা সেই পৃথিৱীখন ছফিৰ স্পৰ্শৰ পৰা বাহিৰত আছিল পাৰহেপছ দেৰ ৱেৰ অলছ' পিপল সম্ভৱতঃ তাতো মানুহ আছিল সেইখন পৃথিৱীতো মানুহ আছিল এক্সটিক মানে আছিল বিদেশী বা অচিনাকি বা নতুন ইণ্টাৰেষ্টিং পিপল ভাল লগা মানুহ অফ হুম হি নেভাৰ স্প'ক যাৰ বিষয়ে জিঅফে কেতিয়াও কোৱা নাছিল ইট ৱাজ পচিবল এইটো সম্ভৱ দ' হি ৱাজ কোৱাইট এণ্ড ডিড নট মেক নিউ ফ্ৰেণ্ডছ ইজিলি যদিও জিঅফ কেনেকুৱা আছিল হি ৱাজ কোৱাইট সি শান্ত আছিল এণ্ড ডিড নট মেক নিউ ফ্ৰেণ্ডছ ইজিলি আৰু সি সহজে নতুন বন্ধু গঢ়া নাছিল চি লংড টু ন' দেম ছফিৰ হেঁপাহ হৈছিল লং মানে হেঁপাহ ছফিৰ কি হেঁপাহ হৈছিল টু ন' দেম সেই মানুহবোৰক জানিবলৈ চিনি পাবলৈ ছফিৰ হেঁপাহ জাগিছিল চি উইচড আৰু তাই আশা কৰিছিল চি কুড বি এডমিটেড মোৰ ডিপলি ইন টু হাৰ ব্ৰাদাৰ্ছ এফেকশ্যনছ মানে হৈছে মৰম তাইক ককায়েকে আৰু বেছি মৰম কৰক এণ্ড ডেট ছাম ডে আৰু কোনোবা এদিন কি হ'ব হি মাইট টেক হাৰ উইথ হিম জিঅফে তাৰ ভনীয়েক ছফিকো তাৰ লগত লৈ ওলাই যাব দ' দেয়াৰ ফাদাৰ ফৰৱেড ইট যদিও সিহঁতৰ দেউতাকে ফৰৱেড মানে মানা কৰা যদিও দেউতাকে ছফিক জিঅফে লৈ যোৱাটো মানা কৰিছিল এণ্ড জিঅফ হেড নেভাৰ এক্সপ্ৰেছড এন অপিনিয়ন মানে হৈছে মতামত আৰু এই সন্দৰ্ভত জিঅফে কেতিয়াও কোনো ধৰণৰ মতামত এক্সপ্ৰেছ কৰা নাছিল অৰ্থাৎ প্ৰকাশ কৰা নাছিল চি নিউ তাই জানিছিল যে হি থট হাৰ টু য়ং সি ছফিক খুব সৰু ছোৱালী বুলি ভাবিছিল এণ্ড চি ৱাজ ইম্পেচেণ্ট মানে হৈছে অধৈৰ্য ইফালে ছফি কি হৈ পৰিছিল অধৈৰ্য হৈ পৰিছিল চি ৱাজ কনচিয়াছ অফ এ ভাষ্ট ৱৰ্ল্ড তাই সচেতন আছিল কিহৰ বিষয়ে সচেতন আছিল অফ এ ভাষ্ট ৱৰ্ল্ড ভাষ্ট মানে হৈছে বিশাল ৱৰ্ল্ড মানেতো গম পাইছে পৃথিৱী ছফি সচেতন আছিল সেই বিশাল পৃথিৱীখনৰ বিষয়ে আউট দেয়াৰ ৱেইটিং ফৰ হাৰ যিখন পৃথিৱীয়ে তাইৰ বাবে ৱেইট কৰি আছিল অপেক্ষা কৰি আছিল বা বাট চাই আছিল এণ্ড চি নিউ ইনষ্টিংটিভলি ডেট চি উড ফিল এজ এট হোম দেয়াৰ এজ ইন দ্য চিটি হুইচ হেড অলৱেজ বিন হাৰ হোম আৰু তাই এই কথাটো জানিছিল যে যিখন চহৰতে তাই নাথাকক বা কাম নকৰক কিয় সেইখনক তাই নিজৰ ঘৰৰ দৰেই অনুভৱ কৰিব ইট এক্সপেক্টেণ্টলি এৱেইটেড হাৰ এৰাইভেল এক্সপেক্টেণ্টলি মানে হৈছে আশাৰে আৰু সেই ঠাইখনে কি কৰিছিল খুব আশাৰে এৱেইটেড হাৰ এৰাইভেল ছফি গৈ পোৱালৈকে সিহঁতে অপেক্ষা কৰি আছিল চি চ' হাৰছেল্ফ ৰাইডিং দেয়াৰ বিহাইণ্ড জিঅফ চি চ' হাৰছেল্ফ ছফিয়ে কল্পনা কৰিছিল তাৰ কল্পনাতে তাই কি দেখিছিল চি চ' হাৰছেল্ফ তাই নিজকে দেখিছিল ৰাইডিং দেয়াৰ বিহাইণ্ড জিঅফ তাই জিঅফৰ মটৰচাইকেলৰ পিছফালে ৰাইডিং কৰি যোৱা তাই নিজকে দেখিবলৈ পাইছিল কল্পনাৰ চকুৰে হি অ'ৰ নিউ শ্বাইনিং ব্লেক লেডাৰ্ছ আৰু জিঅফে কি পিন্ধি গৈছিল হি অ'ৰ নিউ নতুন শ্বাইনিং চিকচিকাই থকা জিলিকি থকা ব্লেক লেডাৰ্ছ ক'লা ৰঙৰ লেডাৰৰ জেকেট পিন্ধিছিল আৰু এণ্ড চি এ য়েল্ল' ড্ৰেছ আৰু ছফিয়ে কি পিন্ধিছিল তাই পিন্ধিছিল এযোৰ হালধীয়া কাপোৰ উইথ এ কাইণ্ড অফ কেপ ডেট ফ্লিউ আউট বিহাইণ্ড আৰু তাই কল্পনা কৰিছিল যে তাইৰ যিযোৰ হালধীয়া সাজ পিন্ধিব সেই সাজযোৰৰ পিছফালে এটা কেপ থাকিব কেপ মানে হৈছে এই ছুপাৰমেনবিলাকে যে পিন্ধে যে পিছফালে কি হয় ডিঙিৰ পিছফালে এখন ডাঙৰ পৰ্দা এখন লগাই থোৱা পৰ্দাটো এখন কাগজ মানে এই কাগজ নহয় কাপোৰ লগাই থোৱা থাকে নহয় জানো আৰু তাই কি ভাবিছিল যে তাই পিছফালে তেনেকুৱা এখন কাপোৰ লগাই থোৱা থাকিব আৰু যেতিয়া সিহঁতে বাইকত বা মটৰচাইকেলত সিহঁত গৈ থাকিব সেই কাপোৰখন উৰি যাব এইবিলাক আছিল ছফিৰ কল্পনা দেয়াৰ ৱাজ দ্য চাউণ্ড অফ এপ্ল'জ আৰু সিহঁতে যেতিয়া সেইদৰে মটৰচাইকেলত যাব ছফিয়ে উঠি যাব জিঅফে মটৰচাইকেল চলাই যাব এনেধৰণৰ সাজ পোছাক পিন্ধি যাব তেতিয়া কি হ'ব দেয়াৰ ৱাজ দ্য চাউণ্ড অফ এপ্ল'জ কিহৰ চাউণ্ড শুনিবলৈ পোৱা যাব এপ্ল'জ মানে যে হাত চাপৰি যেন কোনোবাই হাত চাপৰি বজোৱাৰ শব্দ শুনিবলৈ পোৱা যাব এজ দ্য ৱৰ্ল্ড ৰ'জ টু গ্ৰীট ডিম আৰু সেই হাত চাপৰি গ্ৰীট ডেম আৰু সেই হাত চাপৰি শব্দটো কিয় হ'ব এজ দ্য ৱৰ্ল্ড গোটেই পৃথিৱীখনে কি হ'ব ৰ'জ টু গ্ৰীট ডেম অৰ্থাৎ সিহঁতক অভিনন্দন জনোৱাৰ বাবে বা আদৰণি জনোৱাৰ বাবে উঠি আহিব হি ছেট ফ্ৰাউনিং এটা অইলি কম্পনেণ্ট জিঅফে কি কৰিছিল হি ছেট ফ্ৰাউনিং সি অতি খঙেৰে চাই আছিল বা তাৰ মুখখন যথেষ্ট কঠোৰ যেন দেখা গৈছিল এটা অইলি কম্পনেণ্ট আৰু সি ক'লৈ চাই আছিল যিবিলাক অইলি কম্পনেণ্ট মানে হৈছে অংশ অৰ্থাৎ গাড়ীৰ যিবিলাক পাৰ্টছ সি মেৰামতিৰ কাৰণে হাতত লৈ আছিল আৰু সেইবিলাক তেল লাগি আছিলে কাৰণে অইলি বুলি কোৱা হৈছে যে তেল লাগি থকা যন্ত্ৰাংশবোৰ সি ক্ৰেডেল ইন হিজ হেণ্ডছ আৰু সি কেনেকৈ লৈছিল বুলি কৈছে ক্ৰেডেল মানে একচুৱেলি আভিধানিক অৰ্থটো হৈছে যে কেঁচুৱাক খুৱাবৰ কাৰণে যিখন ঝুলনা ব্যৱহাৰ কৰা হয় কিন্তু ক্ৰেডেল মানে হৈছে মানে এইটো অৰ্থ বুজাইছে যে খুব আলসুৱাকৈ সি যন্ত্ৰবোৰ হাতত লৈ আছিল তেল লাগি থকা যন্ত্ৰাংশবোৰ এজ দ' ইট ৱেৰ এ স্মল ডাম্প এনিমেল আৰু এনে লাগিছিল সেই যন্ত্ৰাংশবোৰক এনে লাগিছিল যে সিহঁত একোটা ক্ষুদ্ৰ বোবা
জন্তু দাম মানে যেহেতু বোবা এণ্ড হি ৱাজ উইলিং ইট টু স্পীক আৰু জিঅ'ফে কি কৰিছিল উইলিং ইট ইচ্ছা কৰি আছিল ইট টু স্পীক সিহঁতক কথা ক'বৰ কাৰণে সি চেষ্টা কৰি আছিল বা যত্ন কৰি আছিল আই মেড ডেনিকেচি চফি চেড তেনেকুৱা সময়তে চফি ৰুমটোলৈ সোমাই আহিল আৰু তাই অকস্মাত ককাকে উদ্দেশ্য কৰি ক'লে যে আই মেড ডেনিকেচি মই কাক লগ পালোঁ মই ডেনিকেচিক লগ পালোঁ ডেনিকেচি আছিল এজন চেলিব্ৰিটি ফুটবল প্লেয়াৰ হি লুকড এৰাউণ্ড এব্ৰুপ্টলি আৰু যেতিয়া চফিয়ে সি ককাকে ক'লে যে মই আজি ডেনিকেচিক লগ পালোঁ সি হঠাতে তাইৰ ফালে অকস্মাত ঘূৰি চালে আৰু ঘূৰি চাই পেলাই সুধিলে হুৱেৰ ক'ত লগ পালি ইন দ্য আৰ্কেড ফানিলি এনাফ তাই কি বুলি ক'লে ইন দ্য আৰ্কেড মই তাক আৰ্কেডত লগ পালোঁ আৰ্কেড মানে হৈছে একচুৱেলি এনেকুৱা হয় যে এটা মাৰ্কেট কমপ্লেক্সৰ নিচিনা ধৰি লওক তাত এখন ডাঙৰ চালি থাকে আৰু চালিখনৰ তলত দুইফালে বিভিন্ন দোকান থাকে আৰু সেইটোক আৰ্কেড বুলি কোৱা হয় আৰু তাই কি বুলি কৈছে যে মই বজাৰতে অৰ্থাৎ আৰ্কেডত ডেনিকেচিক লগ পালোঁ ফানিলি এনাফ বৰ হাঁহি উঠা কথা ইট ইজ নেভাৰ ট্ৰু আৰু যেতিয়া তাই ক'লে যে মই ফুটবল প্লেয়াৰ আইৰিছ ফুটবল প্লেয়াৰ ডেনিকেচিক লগ পাই আহিছোঁ তেতিয়া জিঅ'ফে কি বুলি ক'লে যে এইটো সঁচা হ'বই নোৱাৰে আই ডিড টু চফিয়ে উত্তৰ দিলে যে ময়ো ভাবিছিলোঁ যে এইটো সঁচা নহ'ব বুলি মোৰ এনে লাগিছিল যে এয়া সঁচা নহয় কিন্তু এইটো একচুৱেলি সঁচা আছিল ইউ ট'ল্ড ডেড যে তুমি দেউতাক এই কথা কৈছানে চি চুক হাৰ হেড তাই মূৰটো জোকাৰি দিলে চেষ্টেড এট হিজ আনএৱাৰনেছ ডেট হি ৱাজ অলৱেজ দ্য ফাৰ্ষ্ট টু শ্বেয়াৰ হাৰ চিক্ৰেটছ চেষ্টেন মানে একচুৱেলি ইয়াত শুদ্ধিত হোৱা বুজায় পৰিশোধিত হোৱা বুজায় কিন্তু ইয়াত বুজাইছে যে তাই অস্বস্তিত পৰিছিল বা তাই লাজ পাইছিল কিয় এট হিজ আনএৱাৰনেছ জিঅ'ফে যে জনা নাছিল কি কথা জনা নাছিল ডেট হি ৱাজ অলৱেজ দ্য ফাৰ্ষ্ট টু শ্বেয়াৰ হাৰ চিক্ৰেটছ যে তাই যিকোনো চিক্ৰেটছ তাই সদায় প্ৰথমে কাৰ সৈতে শ্বেয়াৰ কৰে জিঅ'ফেৰ সৈতে শ্বেয়াৰ কৰে ককায়েকৰ সৈতে শ্বেয়াৰ কৰে আৰু এই কথাটো যে জিঅ'ফে নাজানে এই কথাটোত তাই বৰ অস্বস্তিত পৰিছিল বা লাজ পাইছিল আই ডোণ্ট বিলিভ ইট তেতিয়া আকৌ কি বুলি কৈছিল জিঅ'ফে কৈছিল যে আই ডোণ্ট বিলিভ ইট যে মই তোমাৰ কথা বিশ্বাস নকৰোঁ দেয়াৰ আই ৱাজ লুকিং এট দ্য ক্লথছ ইন দ্য ৰয়ছ উইণ্ড' তেতিয়া তাই কৈছে যে মই আৰ্কেডটোত কি কৰিছিলোঁ যে তাততো বিভিন্ন দোকান থাকে তাতে ৰয়ছৰ দোকানত মই কি কৰিছিলোঁ মই কাপোৰ চাই আছিলোঁ হুৱেন ছামৱান কেম এণ্ড ষ্টুড বিচাইড মি তেনেকুৱাতে কি হ'ল কোনোবা আহিল আহি পেলাই মোৰ কাষতে আহি ষ্টুড বিচাইড মি মোৰ কাষতে আহি থিয় হ'ল এণ্ড আই লুকড এৰাউণ্ড মই উভতি চালোঁ এণ্ড হু শ্বুড ইট বি মই ভাবিলোঁ কোননো হ'ব পাৰে বাট ডেনিকেচি কিন্তু সেয়া আন কোনো নাছিল সেয়া আছিল ডেনিকেচি এইবুলি চফিয়ে ককায়েক জিঅ'ফক ক'লে অল ৰাইট হোৱাট ডাজ হি লুক লাইক ঠিকে আছে সি দেখাত কেনেকুৱা জিঅ'ফে সুধিলে ডেনিকেচি দেখাত কেনেকুৱা অ' কাম অন ইউ ন' হোৱাট হি লুকছ লাইক তেতিয়া চফিয়ে কি বুলি ক'লে তুমিতো জানাই ডেনিকেচি দেখাত কেনেকুৱা হয় ক্ল'জ টু আই মিন তেতিয়া জিঅ'ফে ক'লে যে নহয় ওচৰৰ পৰা কেনেকুৱা দেখে ৱেল হি হেজ গ্ৰীণ আইজ জেণ্টেল আইজ তেতিয়া তাই কি বুলি ক'লে যে ডেনিকেচিৰ চকুকেইটা সেউজীয়া আৰু নম্ৰ এণ্ড হি ইজ নট ছ' টল এজ ইউ থিংক আৰু সি ইমান বেছি ওখ নহয় তুমি ভবাৰ দৰে সি ইমান বেছি ওখও নহয় চি ৱণ্ডাৰ্ড ইফ চি শুড চে এবাউট হিজ টিথ আৰু চফি ভাবিছিল যে তাই ডেনিকেচিৰ দাঁতকেইটাৰ কথা ক'ব নেকি বাট ডিচাইডেড এগেইনষ্ট ইট কিন্তু তাই ইয়াৰ বিপৰীতে সিদ্ধান্ত ল'লে অৰ্থাৎ তাই নোকোৱাৰ সিদ্ধান্ত ল'লে দেয়াৰ ফাদাৰ হেজ ৱাছড ৱেন হি কেম ইন তেনেকুৱাতে দেউতাক কোঠালৈ সোমাই আহিছিল আৰু তেওঁ হিজ ফাদাৰ হেড ৱাছড অৰ্থাৎ তেওঁ গা পা ধুই আহিছিল কাৰণ আমি প্ৰথম যেতিয়া লগ পাইছিলোঁ তেওঁৰ লেতেৰা হৈ আছিল নহয় জানো এণ্ড হিজ ফেচ এণ্ড আৰ্মছ ৱেৰ চাইনি আৰু দেউতাকৰ মুখখন আৰু বাহুকেইটা কি আছিল চাইনি জিলিকি আছিল এণ্ড পিংক গুলপীয়া হৈ আছিল এণ্ড হি স্মেল্ড অফ চপ মানে গম পাইছে চাবোন আৰু দেউতাকৰ গাৰ পৰা চাবোনৰ গোন্ধ ভাহি আহিছিল হি ছুইচড অন দ্য টেলিভিশ্যন আৰু দেউতাকে কোঠালৈ আহি কি কৰিলে টেলিভিশ্যনটো অৰ্থাৎ টিভিটো তেওঁ ছুইচ অন কৰিলে টছড ওৱান অফ লিটিল ডেৰেক্স শ্বুজ ফ্ৰম হিজ চেয়াৰ আৰু টছ মানে দলিয়াই পেলোৱা তেওঁ ক'লৈ দলিয়াই দিলে তেওঁ লাহেকৈ দলিয়াই দিলে ওৱান অফ লিটিল ডেৰেক্স শ্বুজ ফ্ৰম হিজ চেয়াৰ তেওঁ সেই চকীখনৰ পৰা লিটিল ডেৰেক অৰ্থাৎ সৰু ভায়েকৰ জোতা এপাত আছিলে সেই পাত তেওঁ চোফাখনলৈ দলিয়াই দিলে এণ্ড ছেট ডাউন উইথ এ গ্ৰাণ্ট আৰু নাকেৰে এটা বা ডিঙিৰে এটা শব্দ কৰি তেওঁ কি কৰিলে চকীখনত বহি গ'ল চফি মেট ডেনিকেচি জিঅ'ফ ছেইড তেতিয়া জিঅ'ফে দেউতাকক উদ্দেশ্যি ক'লে যে চফিয়ে ডেনিকেচিক লগ পাইছিল চফি ৰিগেল্ড চফি চটফটাই উঠিছিল অৰ্থাৎ তাই যেন বিচৰা নাছিল যে তাই যে ডেনিকেচিক লগ পাইছিলে এই কথাটো জিঅ'ফে দেউতাকক কওক সেইটো হয়তো চফিয়ে বিচৰা নাছিল গতিকে তাই চটফটাই উঠিল যেতিয়া ককায়েকে দেউতাকক ক'লে যে তাই ডেনিকেচিক লগ পাই আহিছে তাই চটফটাই উঠিল হুৱেৰ শ্বি ৱাজ ছিটিং এট আ টেবুল তাই বহা জেগাতে তাই চটফটাই উঠিল হাৰ ফাদাৰ টাৰ্ণ হিজ হেড অন হিজ থিক নেক আৰু দেউতাকে কি কৰিলে তেওঁ থিক নেক মানে অৰ্থাৎ তেখেতে শকত ডিঙিটোৰে মূৰটো ঘূৰাই চফিলৈ চালে
হিজ এক্সপ্ৰেশ্যন ৱাজ ওৱান অফ দিছ ডে আৰু দেউতাকৰ চকুত কি আছিলে অৱজ্ঞা অৰ্থাৎ দেউতাকে ভাবিছিল যে তাইতো এনেও যি টি কথা কৈ থাকে গতিকে দেউতাকে এই কথাটোত তাই যে ডেনিকেচিক লগ পাই আহিছে কথাটোত বৰ বেছি গুৰুত্ব দিয়া নাছিল ইটছ ট্ৰু জিঅফ ছেইড জিঅফে ক'লে যে নহয় এইটো সঁচা কথা আই ৱান্স নিউ এ মেন হু হেড ন'ন টম ফিনে এসময়ত মই এজন মানুহ লগ পাইছিলোঁ বা চিনি পাইছিলোঁ যি টম ফিনেক জানে বা চিনি পায় হিজ ফাদাৰ ছেইড ৰিভাৰেডলি টু দ্য টেলিভিশ্যনটোত গুৰুত্ব দি থাকি জিঅফৰ দেউতাকে ক'লে বাট ডেট ৱাজ এ লং টাইম এগো কিন্তু সেয়া বহুত দিনৰ আগৰ কথা ইউ টল্ড আছ জিঅফ ছেইড যে আপুনি আমাক এই কথা কৈছিল কেচি মাইট বি ডেট গুড অ' ছাম ডে কেচি মানে ডেনিকেচিৰ কথা কৈছে ডেনিকেচিও কেতিয়াবা টম ফিনেৰ দৰে ভাল খেলুৱৈ হ'বগৈ পাৰে দেউতাকে ক'লে বেটাৰ দেন ডেট ইভেন নহয় তাতকৈ বেছি ভাল হ'ব হি ইজ দ্য বেষ্ট ডেনিকেচি চবতকৈ ভাল বেষ্ট জিঅফে ক'লে ইফ হি কিপছ হিজ হেড অন হিজ শ্ব'ল্ডাৰ্ছ যদিহে হি কিপছ হিজ হেড অন হিজ শ্ব'ল্ডাৰ্ছ তাৰমানে যদিহে তাৰ মাথা ঠিকেই থাকে মগজু শীতল হৈ থাকে বা সি ইণ্টেলিজেণ্ট হৈ থাকে তেতিয়াহে সেইটো হ'ব পাৰে জিঅফৰ দেউতাকে সেই বুলি ক'লে ইফ দে লুক আফটাৰ হিম প্ৰপাৰলি আৰু লগতে যিটো টীমত সি আছে সেই মেনেজমেণ্টে যদি তাক ভালকৈ চোৱা চিতা কৰে তেতিয়াহে ডেনিকেচি এজন ভাল খেলুৱৈ হ'বগৈ পাৰে এ লট অফ ডিষ্ট্ৰেকশ্যনছ ফৰ এ য়ংষ্টাৰ যে নতুন য়ংষ্টাৰ মানে হৈছে নতুন খেলুৱৈ যে নতুন খেলুৱৈবিলাকৰ কাৰণে কি হয় এ লট অফ ডিষ্ট্ৰেকশ্যন মানে হৈছে মনোযোগ আন দিশে ধাবিত হোৱা বা আকৰ্ষিত হোৱা ইন দ্য গেম দিছ ডেইজ আজিকালি খেলত কি হয় যিবিলাক নতুন নতুন খেলুৱৈ আহে সিহঁতৰ মনবোৰ সহজে বেলেগ ফালে গুচি যায় দেউতাকে এই বুলি ক'লে হি উইল বি অল ৰাইট তেতিয়া জিঅফে ক'লে যে নহয় সি ঠিকে থাকিব হি ইজ উইথ দ্য বেষ্ট টিম ইন দ্য কাণ্ট্ৰি কাৰণ ডেনিকেচি দেশৰ আটাইতকৈ ভাল টীমটোৰ লগত আছে হি ইজ ভেৰি য়ং য়েট তথাপিও সি বহুত বেছি সৰু হৈ আছে দেউতাকে ক'লে হি ইজ অল্ডাৰ দেন আই এম কিন্তু সি মোতকৈ ডাঙৰ জিঅফে ক'লে টু য়ং ৰিয়েলি ফৰ দ্য ফাৰ্ষ্ট টীম কিন্তু টু য়ং ৰিয়েলি ফৰ দ্য ফাৰ্ষ্ট টীম টু য়ং একেবাৰে বহুত বেছি সৰু হৈ আছে ফৰ দ্য ফাৰ্ষ্ট টীম মানে হৈছে যিটো মূল একাদশ যিটো প্ৰথম 11 জনীয়া যিটো দলে খেলিবলৈ যায় সেইটো টীমক ফাৰ্ষ্ট টীম বুলি কয় আৰু তেওঁ কি বুলি কৈছে হ'লেও ফাৰ্ষ্ট টীমত খেলিব পৰাকৈ ডেনিকেচি যথেষ্ট বেছি সৰু হৈ আছে ইউ কেনট আৰ্গিউ উইথ ডেট চৰ্ট অফ এবিলিটি তেতিয়া জিঅফে ক'লে যে নহয় তুমি তাৰ যিটো সামৰ্থ্য তাৰ যিটো টেলেণ্ট তাক লৈ কিন্তু তুমি আৰ্গুমেণ্ট কৰিব নোৱাৰা বা তৰ্ক কৰিব নোৱাৰা হি ইজ গয়িং টু বাই এ চফি ছেড ফ্ৰম দ্য টেবুল তেতিয়া চফিটো ৰুমটোত বহি আছিল ন তাই মাত লগালে যে হি ইজ গয়িং টু বাই এ শ্বপ যে ডেনিকেচি এখন দোকান কিনিবলৈ গৈ আছে হাৰ ফাদাৰ গ্ৰিমেন্সড তাইৰ কথা শুনি দেউতাকে মুখখন ভেঙুচাই দিলে অৰ্থাৎ দেউতাকে তাইৰ কথাটো গুৰুত্ব দিব খোজা নাছিল হুৱেৰ হেড ইউ হিয়াৰ ডেট যে তুমি খবৰটো ক'ত শুনিলা হি টল্ড মি ছ' তেতিয়া চফি ক'লে যে সি মোক নিজেই এই কথা কৈছিল হি মাটাৰ্ড ছামথিং ইনঅডিবল এট এ ড্ৰেগড হিমছেল্ফ ৰাউণ্ড ইন হিজ চেয়াৰ আৰু চফিৰ কথা শুনি দেউতাকে কি কৰিলে মাটাৰ্ড ছামথিং ইনঅডিবল মাটাৰ্ড মানে হৈছে বিৰবিৰাই কথা কোৱা বা ভুৰভুৰাই কথা কোৱা আমি যে কওঁ যে মুখৰ ভিতৰতে যিটো কথা কয় ছামথিং ইনঅডিবল তেওঁ মুখৰ ভিতৰতে ভুৰভুৰাই কিবা ক'লে কিন্তু এইটো ইনঅডিবল আছিল শুনিব পৰা অৱস্থাত নাছিল অস্পষ্ট আছিল তেওঁ মুখৰ ভিতৰতে কিবা ক'লে এণ্ড ড্ৰেগ হিমছেল্ফ ৰাউণ্ড ইন হিজ চেয়াৰ আৰু তেওঁ চকীখন টানি ঘূৰাই ল'লে কাৰণ অথনি তেওঁ টিভি চাই আছিল নহয় জানো টিভিৰ ফালে চাই আছিল এবাৰ তেওঁ হয়তো চফিৰ ফালে ঘূৰি ল'লে দিছ আনাডাৰ অফ ইয়ৰ ৱাইল্ড ষ্টৰিজ এবাৰ দেউতাকে কি বুলি ক'লে যে এইটো তোমাৰ এটা নতুন আকৌ মনে সজা কাহিনী মিছা কাহিনী চি মেড হিম ইন দ্য আৰ্কেড জিঅফ ছেইড তেতিয়া জিঅফে ক'লে যে নহয় দেউতা তাই ডেনিকেচিক আৰ্কেডত লগ পাইছিল এণ্ড টল্ড হিম হাউ ইট হেড বিন আৰু চফিয়ে জিঅফক যিবোৰ কথা কৈছিলে সেই গোটেইবোৰ কথা সি দেউতাকক বিৱৰি ক'লে ওৱান অফ দিছ ডেইজ আজিকালি অলপ দিনৰ পৰা কি হৈছে ইউ আৰ গয়িং টু টক তুমি এনেধৰণে কথা ক'বলৈ লৈছা ইয়ৰ চেল্ফ ইন টু ল'ড অফ ট্ৰাবল কিছুদিনৰ পৰা তুমি এইদৰে কথা ক'বলৈ লৈছা যে তুমি নিজে সমস্যাত পৰিবা ট্ৰাবলত পৰিবা হাৰ ফাদাৰ ছেইড এগ্ৰেছিভলি চফিৰ দেউতাকে ছেইড এগ্ৰেছিভলি আক্ৰমণাত্মকভাৱে ক'লে অৰ্থাৎ অতি খঙেৰে ক'লে কাৰণ চফিয়ে যিবোৰ মনে সজা কাহিনী কৈ আছিল দেউতাকে গম পাইছিল চফিয়ে কোৱা কাহিনীটো যে মিছা আছিল দেউতাকে বুজি পাইছিল আৰু সেইকাৰণে কি হৈছিল দেউতাকৰ খং উঠিছিল জিঅফ ন'জ ইট ইজ ট্ৰু ডোণ্ট ইউ জিঅফ তেতিয়া চফিয়ে ক'লে জানা জিঅফে জানে যে এইটো সঁচা কথা তুমি নাজানানে জিঅফ তেতিয়া দেউতাকে উত্তৰ দিলে হি ডোণ্ট বিলিভ ইউ সি তোমাক বিশ্বাস নকৰে দ' হি উড লাইক টু যদি সি বিচাৰেও তোমাক বিশ্বাস কৰিবলৈ তেতিয়া সি তোমাক বিশ্বাস নকৰে বা বিশ্বাস কৰিব নোৱাৰে টেবুল লেম্প কাষ্ট এণ্ড এম্বাৰ গ্ল' টেবুল লেম্পৰ পৰা কি আহিছিল এম্বাৰ গ্ল' এম্বাৰ মানে হৈছে হালধীয়া যে টেবুল লেম্পৰ পৰা হালধীয়া পোহৰ গৈ পৰিছিল ক'ত পৰিছিলগৈ এক্ৰছ হাৰ ব্ৰাদাৰ্ছ বেডৰুম ৱাল তাইৰ ককায়েকৰ
বেডৰুমৰ ৱালত পৰিছিল এণ্ড এক্ৰছ দ্য লাৰ্জ পোষ্টাৰ আৰু গৈ ক'ত পৰিছিল সেই পোহৰ লাৰ্জ পোষ্টাৰ এখন ডাঙৰ পোষ্টাৰ আছিল পোষ্টাৰটো কিহৰ আছিলে অফ ইউনাইটেড ফাৰ্ষ্ট টিম স্কোৱাড যে ইউনাইটেড দলৰ যিটো ফাৰ্ষ্ট টিম স্কোৱাড অৰ্থাৎ যিটো মূল টিম আছিলে মূল টিমটোৰ এখন ফটোৰ এখন ডাঙৰ পোষ্টাৰ আছিলে সেই পোষ্টাৰত গৈ পোহৰ পৰিছিল আৰু গৈ ক'ত পৰিছিল এণ্ড এটা ৰ' মানে হৈছে শাৰী কিহৰ শাৰী আছিলে অফ কালাৰ্ড ফটোগ্ৰাফ ৰঙীন এশাৰী ৰঙীন ফটোগ্ৰাফ আছিলে বিনিথ তাৰমানে যিখন বিনিথ মানে হৈছে তলত যে যিখন ডাঙৰ পোষ্টাৰ আছিলে পোষ্টাৰখনৰ তলত এশাৰী কি আছিলে কালাৰ্ড ফটোগ্ৰাফ আছিলে ৰঙীন ফটোগ্ৰাফ আছিলে 3 of them of the young Irish prodigy কেচি আৰু সেই যে তলত যি এশাৰী ৰঙীন ফটোগ্ৰাফ আছিলে তাৰে তিনিখন ফটোৱে কি আছিলে কাৰ আছিলে অফ দ্য য়ং আইৰিছ প্ৰডিজি ডেকা আইৰিছ প্ৰডিজি মানে হৈছে বিশেষ প্ৰতিভা সম্পন্ন ব্যক্তি বা বিশেষ প্ৰতিভা সম্পন্ন লোক আৰু সেইজন কোন আছিল ডেনি কেচি অৰ্থাৎ তলত যি শাৰী ফটো আছিলে তাৰ তিনিখন ফটো ডেনি কেচিৰে আছিল প্ৰমিছ ইউ উইল টেল ন' ওৱান ছফি ছেইড আৰু ছফিয়ে তেতিয়া ককায়েকক প্ৰশ্ন কৰিলে যে তুমি মোক প্ৰমিছ কৰা কথা দিয়া যে কি ইউ উইল টেল ন' ওৱান তুমি কাকো নোকোৱা নাথিং টু টেল ইজ দেয়াৰ ককায়েকে কি বুলি ক'লে যে তাতো ক'বলগীয়া কাৰোবাক ক'বলগীয়াতো একোৱেই নাই মই কি ক'ম নো প্ৰমিছ জিঅফ ডেড উড মাৰ্ডাৰ মি যে প্ৰমিছ জিঅফ তুমি মোক প্ৰমিছ কৰা নহ'লে কি হ'ব মোক দেউতাই মাৰি পেলাব মাৰ্ডাৰ কৰি দিব অনলি ইফ হি থট ইট ৱাজ ট্ৰু সি কৈছে যে দেউতাই তোমাৰ কথাটো সঁচা বুলি ভবা নাই আৰু তোমাক যেতিয়া মাৰ্ডাৰ কৰিবলগীয়া হ'লে প্ৰথমতে দেউতাইতো বিশ্বাস কৰিব লাগিব যে বা ভাবিব লাগিব যে এইটো এটা সঁচা কথা প্লিজ জিঅফ ক্ৰিষ্ট ছফি তেতিয়া জিঅফে কি বুলি ক'লে যে ক্ৰিষ্ট অৰ্থাৎ হে ভগৱান ছফি ইউ আৰ ষ্টিল এট স্কুল তুমি এতিয়াও এজনী স্কুল গাৰ্ল হৈ আছা স্কুলতে পঢ়ি আছা কেচি মাষ্ট হেভ ষ্ট্ৰিংছ অফ গাৰ্লছ ষ্ট্ৰিংছ মানে হৈছে শাৰী বা লানি যে তুমি এতিয়া এজনী স্কুলীয়া ছোৱালী হৈ আছা ডেনি কেচি ইতিমধ্যে চাগে গাৰ্লফ্ৰেণ্ডৰ শাৰী পাতি আছে বা লানি পাতি আছে ন' হি ডাজন্ট তেতিয়া তাই ছফিয়ে কি বুলি ক'লে যে নহয় তাৰ কোনো গাৰ্লফ্ৰেণ্ড নাই হাউ কুড ইউ ন' ডেট হি জিয়েড মানে আছে বিদ্ৰোপ কৰা তেতিয়া তাই যেতিয়া ক'লে যে নহয় ডেনি কেচিৰ কোনো গাৰ্লফ্ৰেণ্ড নাই তেতিয়া জিঅফে বিদ্ৰোপ কৰি ইটিকিং কৰি তাইক সুধিলে যে তুমি কেনেকৈ গম পালা হি টল্ড মি ডেট ইজ হাউ তেতিয়া তাই ক'লে যে সি মোক কৈছে যে তাইৰ কোনো গাৰ্লফ্ৰেণ্ড নাই বুলি এজ ইফ এনি ওৱান উড টেল এ গাৰ্ল ছামথিং লাইক ডেট তেতিয়া ককাকে ক'লে ইছ কোনোবাই জানো এনেকৈ কাৰোবাক ছোৱালীজনীক নিজৰ বিষয়ে ইমান এনেধৰণে কথা ক'ব জানো য়েছ হি ডিড হয় সি কৈছিল হি ইজ নট লাইক ডেট সি তেনেকুৱা ল'ৰা নহয় হি ইজ কোৱাইট সি খুব শান্ত ল'ৰা হি ইজ নট এজ কোৱাইট এজ অল ডেট এপাৰেণ্টলি তেতিয়া ককাকে কি বুলি ক'লে যে ইমানো বেছি শান্ত নহয় যে তাৰ কোনোবা গাৰ্লফ্ৰেণ্ড নাথাকিব ইট ৱাজ নাথিং লাইক ডেট জিঅফ এইটো তেনেকুৱা একো নাছিল জিঅফ ইট ৱাজ মি স্পক ফাৰ্ষ্ট মই প্ৰথমে কথা পাতিছিলোঁ হোৱেন আই চ' হু ইট ৱাজ যেতিয়া মই দেখিছিলোঁ এয়া কোন হয় আই ছেইড মই কৈছিলোঁ এক্সকিউজ মি বাট আৰ নট ইউ ডেনি কেচি যে এক্সকিউজ মি তুমি ডেনি কেচি নহয়নে এণ্ড হি লুকড শ্বৰ্ট অফ ছাৰপ্ৰাইজ আৰু মই যেতিয়া সুধিছিলোঁ যে তুমি ডেনি কেচি নহয়নে তেওঁ কিছু পৰিমাণে আচৰিত হৈছিল এণ্ড হি ছেইড আৰু তেওঁ কৈছিল য়েছ ডেটছ ৰাইট যে হয় মই ডেনি কেচি এণ্ড আই নিউ ইট মাষ্ট বি হিম আৰু মই জানিছিলোঁ যে এইটো ডেনি কেচি হ'বই লাগিব কিয় বিকজ হি হেড দ্য একচেণ্ট কাৰণ তেওঁৰ যিটো একচেণ্ট আছিল অৰ্থাৎ তেওঁৰ উচ্চাৰণৰ যিটো ধ্বনি আছিল যিটো একচেণ্ট আছিল সেইটো মই চিনি পাইছিলোঁ ইউ ন' লাইক ৱেন দে ইণ্টাৰভিউড হিম অন দ্য টেলিভিশ্যন কাৰণ টেলিভিশ্যনত মই তেওঁ ইণ্টাৰভিউ দেখিছিলোঁ আৰু তেওঁ ইণ্টাৰভিউত যেতিয়া কথা কৈছিল তেতিয়া সেই একচেণ্টটো মোৰ চিনাকি আছিল চ' আই আস্কড হিম ফৰ এন অট'গ্ৰাফ ফৰ লিটিল ডেৰেক আৰু সেইবাবে মই কি কৰিছিলোঁ আমাৰ লিটিল ডেৰেকৰ বাবে মোৰ ভাইটি লিটিল ডেৰেকৰ বাবে মই কি বিচাৰিছিলোঁ ডেনি কেচিৰ পৰা অট'গ্ৰাফ বিচাৰিছিলোঁ বাট নাইডাৰ অফ আছ হেড এনি পেপাৰ অৰ এ পেইন কিন্তু আমাৰ কাৰো হাতত কাগজ বা কলম নাছিল চ' দেন উই জাষ্ট টকড এ বিট আৰু সেইকাৰণে আমি কি কৰিলোঁ আমি কিছু সময় কথা পাতিলোঁ এবাউট দ্য ক্লথছ ইন ৰয়ছ উইণ্ড'জ আমি যিখন দোকানত আছিলোঁ সেই দোকানখনৰ কাপোৰ কানিবিলাকৰ বিষয়ে আমি কিছু সময় কথা পাতিলোঁ হি চিমড লনলি মানে হৈছে অকলশৰীয়া আৰু ডেনি কেচিক অকলশৰীয়া যেন লাগিছিল আফটাৰ অল যি কি নহওক ইট ইজ এ লং ৱে ফ্ৰম দ্য ৱেষ্ট অফ আয়াৰলেণ্ড কাৰণ তেওঁ ৱেষ্ট অফ আয়াৰলেণ্ডৰ পৰা আহিছিল সম্ভৱ আৰু সেইকাৰণে সেই যথেষ্ট দূৰ আছিল গতিকে তেখেতক অকলশৰীয়া যেন লাগিছিল এণ্ড দেন আৰু তেতিয়া কি হৈছিল জাষ্ট এজ হি ৱাজ গয়িং হি ছেইড তেওঁ যেতিয়া মোৰ ওচৰৰ পৰা গুচি গৈছিল আৰু যোৱাৰ সময়তে তেওঁ কৈছিল কি বুলি কৈছিল ইফ আই উড কেয়াৰ টু মিট হিম নেক্সট উইক যদিহে মই তেওঁ নেক্সট উইক অহা সপ্তাহ লগ পাব বিচাৰোঁ হি উড গিভ মি এন অট'গ্ৰাফ তেওঁ মোক এটা অট'গ্ৰাফ দিব অট'গ্ৰাফ দেন অফক'ৰ্ছ আই ছেইড আই উড আৰু মই তেতিয়া কৈছিলোঁ যে মই নিশ্চয় অহা সপ্তাহত তোমাক লগ পাবলৈ আহিম এজ ইফ হি উড এভাৰ শ্ব' আপ কিন্তু
ছফিৰ কথাটো ককায়েকে বিশ্বাস কৰা নাছিল আৰু তেওঁ কি কৈছিল যেন সঁচাকৈ তেওঁ আহিব জানো বা তেওঁ কেতিয়াও নাহে ইউ ডু বিলিভ মি নাও ডোণ্ট ইউ তেতিয়া কৈছিল তুমি এতিয়াতো মোক বিশ্বাস কৰা যে জিঅফ মোক তুমি বিশ্বাস নকৰা জানো হি ড্ৰেগড হিজ জেকেট আৰু যেতিয়া ছফিয়ে এইদৰে কৈছিল সি কি কৰিছিল হি ড্ৰেগড হিজ জেকেট সেই জেকেটটো উঠাই লৈছিল হুইচ ৱাজ চাইনি এণ্ড চেপলেছ জেকেটটো কেনেকুৱা আছিল চাইনি আছিল চিকচিকীয়া আছিল এণ্ড চেপলেছ মানে খুটমুচ খোৱা আছিলে ফ্ৰম দ্য বেক অফ দ্য চেয়াৰ আৰু তেওঁ জেকেটটো ক'ৰ পৰা উঠাইছিলে চকীখনৰ পিছফালৰ পৰা তেওঁ জেকেটটো উঠাই লৈছিল এণ্ড পুষ্ট হিজ আৰ্মছ ইন টু ইট আৰু সেই জেকেটটো পিন্ধি লৈছিল চি উইষ্ট হি পেইড মোৰ এটেনশ্যন টু হিজ এপিয়াৰেঞ্চ আৰু চি উইষ্ট ছফিয়ে বিচাৰিছিল আশা কৰিছিল যে হি পেইড মোৰ এটেনশ্যন যাতে সি বেছি গুৰুত্ব দিয়ে টু হিজ এপিয়াৰেঞ্চ মানে তাৰ যিটো লুক আছিল লুকটোৰ প্ৰতি যেন জিঅফে বেছি গুৰুত্ব দিয়ে সেইটো তাই আশা কৰিছিল উইথ হি কেয়াৰ্ড মোৰ এবাউট হিজ ক্লথছ যাতে সি নিজৰ কাপোৰ কানিৰ বিষয়ে বেছি গুৰুত্ব দিয়ে হি ৱাজ টল উইথ এ ষ্ট্ৰং ডাৰ্ক ফেচ সি যথেষ্ট ওখ পখ ধুনীয়া ল'ৰা আছিল হেণ্ডচাম দেখাত হেণ্ডচাম আছিল চি থট ছফিয়ে এইদৰে ভাবিছিল নিজৰ ককায়েকৰ বিষয়ে ইট ইজ দ্য আনলাইকলিয়েষ্ট থিং আই এভাৰ হাৰ্ড হি ছেইড আৰু সেই জেকেটটো পিন্ধি উঠাৰ পিছত যেতিয়া ছফিয়ে এইবোৰ কথা ভাবি আছিল তেতিয়া জিঅফে কি বুলি কৈছিল যে ইট ইজ দ্য আনলাইকলিয়েষ্ট যে এইটো আটাইতকৈ অসম্ভৱ কথা আই এভাৰ হাৰ্ড মই জীৱনত শুনা এইটো হৈছে একেবাৰে অসম্ভৱ কথা অৰ্থাৎ ছফিয়ে যে ইয়াক নেক্সট উইক লগ পোৱাৰ কথা কৈছিল এই কথাটো ককায়েক জিঅফে একেবাৰে বিশ্বাসত লোৱা নাছিল আৰু এনেকৈ এই দৃশ্যটোৰ অন্ত পৰিছে ইয়াৰ পিছত আকৌ আমি নতুন দৃশ্যলৈ আগবাঢ়িম ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅ'টো আমি ইমানতে সামৰিব বিচাৰিছোঁ ভিডিঅ'টো ইতিমধ্যে যথেষ্ট দীঘল হৈছে ই আধা ঘণ্টাতকৈ বেছি দীঘল হ'ল আৰু ইয়াৰ শেষৰ অংশটো লৈ ইয়াৰ পৰৱৰ্তী ভিডিঅ'টো আমি সোনকালে আগবঢ়াম আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভালদৰে চাবা আৰু ইয়াৰ যিবিলাক কঠিন শব্দ আছে ইয়াৰ অৰ্থবিলাক লগতে দি দিয়া হৈছে যাতে তোমালোকে অধ্যয়নৰ বাবে সুবিধা হয় ভিডিঅ'টো তোমালোকে চাবা আৰু কেনে লাগিল কমেণ্টত জনাবা আৰু ইয়াৰ শেষৰ অংশটো লৈ খুব সোনকালে আমি আমাৰ পৰৱৰ্তী ভিডিঅ'টো আগবঢ়াম আজিলৈ ইমানেই থেংক ইউ